কামৰূপ মহানগৰ জিলাৰ যি ডিমৌৰা শিক্ষা খণ্ড আছে, শিক্ষাখণ্ডটো কি মূৰৰ পৰা গেলিছে নেকি? এইটো আমি পোনপ্ৰথমে আমাৰ যি শিক্ষা বিভাগৰ যি বিষয়া আছে, এই বিষয়ে আমি সুধিব ওলাইছোঁ। কেনেকৈ দুজন শিক্ষক থকাৰ পিছত এজন শিক্ষক ট্ৰান্সফাৰ দি আৰু আন এজন শিক্ষকক বিশেষ কাৰণে ছুটি মঞ্জুৰ কৰিব পাৰে? এতিয়া যিজনে এজন আছিল, যিহেতু সি এতিয়া যি ট্ৰেইনিঙত গৈছে, আমাৰ ল'ৰা ছোৱালীকেইটা কি হ'ব ভৱিষ্যত? তাৰপিছত ল'ৰা ছোৱালীখিনি স্কুলত আহে কিন্তু শিক্ষকটো স্কুলত নাহে, গতিকে আমি এতিয়া ল'ৰা ছোৱালীখিনি ক'ত লৈ যাম আৰু ল'ৰা ছোৱালীখিনি কেনেকৈ পঢ়িব? শিক্ষক লাগে, যিহেতু আমাৰ এতিয়া স্কুলত নাই, ল'ৰা ছোৱালীকেইটা ভৱিষ্যত আছে। এতিয়া যিজনে এজন আছিল, যিহেতু সি এতিয়া যি ট্ৰেইনিঙত গৈছে, আমাৰ ল'ৰা ছোৱালীকেইটা কি হ'ব ভৱিষ্যত? এতিয়া আমাৰ মানে চৰকাৰ এটাই অনুৰোধ, সোনকালে আমাৰ শিক্ষক দিব লাগে, অতি সোনকালে, যিমান সোনকালে পাৰে ইমান সোনকালে দিলে ভাল হয়। কেইদিন আগতে দুজন শিক্ষক আছিলে, এজন ট্ৰেঞ্চফাৰ হৈ গুচি গ'ল আৰু এজন এতিয়া ডিলেট দিবৰ কাৰণে গৈছে, গতিকে আমাৰ স্কুল এতিয়া বন্ধই ক'ব গ'লে। তাৰপিছত ল'ৰা ছোৱালীখিনি স্কুলত আহে কিন্তু শিক্ষকটো স্কুলত নাহে, গতিকে আমি এতিয়া ল'ৰা ছোৱালীখিনি ক'ত লৈ যাম আৰু ল'ৰা ছোৱালীখিনি কেনেকৈ পঢ়িব? স্কুল একদম বন্ধ হৈ আছে এতিয়া বৰ্তমান, গতিকে আমি এতিয়া চৰকাৰক মানে আবেদন কৰোঁ যে আমাক এটা শিক্ষক নিযুক্তি দিব লাগে, নহ'লে আমাৰ স্কুলখন মানে মৰিয়ালি হৈ গৈছে, স্কুল আৰু মানে নাথাকে, স্কুল বন্ধ হৈ যাব এতিয়া। গতিকে মই চৰকাৰক অনুৰোধ কৰিছোঁ যাতে ইয়াতে মানে শিক্ষক নিযুক্তি দিয়ে যাতে। কামৰূপ মহানগৰ জিলাৰ যি ডিমৌৰা শিক্ষাখণ্ড আছে, শিক্ষাখণ্ডটো কি মূৰৰ পৰা গেলিছে নেকি? এইটো আমি পোনপ্ৰথমে আমাৰ যি শিক্ষা বিভাগৰ যি বিষয় আছে, এই বিষয়ে আমি সুধিব ওলাইছোঁ। কেনেকৈ দুজন শিক্ষক থকাৰ পিছত এজন শিক্ষক ট্ৰান্সফাৰ দি আৰু আন এজন শিক্ষকক বিশেষ কাৰণে ছুটি মঞ্জুৰ কৰিব পাৰে? ইয়াতে যি 50তকৈ অধিক ছাত্ৰ ছাত্ৰী ইয়াতে যি এনৰোল হৈ আছে, এই ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা চিন্তা নকৰি কেনেধৰণে প্ৰাথমিক শিক্ষা বিষয়ে ইয়াৰ পৰা যি শিক্ষক আছে, সেই শিক্ষকক বিভিন্ন ট্ৰেইনিং বা বিভিন্ন ধৰণৰ কেনেকৈ ছুটি মঞ্জুৰ কৰিলে, এইটো আমাৰ প্ৰথম প্ৰশ্ন। আৰু অতি শীঘ্ৰে ইয়াৰে যি ডিমৌৰীয়া শিক্ষাখণ্ডৰ প্ৰাথমিক শিক্ষা বিষয়া আছে, এই শিক্ষা বিষয়া অতি শীঘ্ৰে ইয়াতে শিক্ষকৰ নিযুক্তি দিবলৈ আমি দাবী উত্থাপন কৰিছোঁ। চাওক, যি সময়ত চৰকাৰে মিউচুৱেল ট্ৰান্সফাৰৰ কথা কৈ আছে, সেই সময়ত এজন টিচাৰ নোহোৱাকৈ কেনেকৈ ইয়াৰ পৰা শিক্ষক গুচি যাবলৈ পালে, এইটো এটা একচুৱেলি নাবুদ নাচুৰ কথা হৈছে। একমাত্ৰ এনেকুৱা সম্ভৱ কামৰূপ মেট্ৰতে এইটো সম্ভৱ হয়, সৰিয়হ ধূলিতে ভূটনি কিনা কথা হ'বলৈ ধৰিছে। কামৰূপ মেট্ৰৰ যি ডিমৌৰীয়া শিক্ষাখণ্ড আছে, শিক্ষাখণ্ডত হাজাৰটা খেলিমেলি হ'বলৈ আৰম্ভ কৰিছে। আমি অতি শীঘ্ৰে এইসমূহ খেলিমেলি দূৰ কৰাৰ বাবে চৰকাৰক দাবী উত্থাপন কৰিছোঁ। আৰু অতি শীঘ্ৰে যি এই গোবালী শিলগড় প্ৰাথমিক বিদ্যালয় আছে, এই প্ৰাথমিক বিদ্যালয়ত শিক্ষক নিযুক্তি দিয়াৰ বাবে আমি দাবী উত্থাপন কৰিছোঁ। ছোৱালীবিলাক আজি দুৰ্গা পূজাৰ আগৰ পৰা, এসপ্তাহ আগৰ পৰা মানে এই স্কুল বন্ধ, ছাত্ৰবিলাক স্কুলত আহে, শিক্ষক নাই, এতিয়া ল'ৰা ছোৱালীৰ ভৱিষ্যতবিলাক বেয়া হ'ব। আমাৰ ইয়াতে আগৰ পৰাই মানে চৰকাৰক অনুৰোধ জনাই আছিলোঁ বোলে স্কুলখনত মানে এজন শিক্ষকে নোৱাৰে, যে 60-70জন ল'ৰা ছোৱালী আছে, এইবিলাক ল'ৰা ছোৱালী এজন শিক্ষকে কি কৰিব আৰু অফিচিয়েলি কাম কৰিব লাগে তেওঁ, সেইকাৰণে এজন শিক্ষক নহয়, আমাৰ ইয়াতে 3জন শিক্ষক লাগে নিয়মত। তিনিজনক শিক্ষক ঠাইত এজন শিক্ষক আছে, তেওঁ এজন শিক্ষককো তেওঁলোকে তেওঁ কিবা ট্ৰেইনিং দিবলৈ গুচি গ'লগৈ। এতিয়া আমাৰ স্কুলত এজন শিক্ষকো নাই, আজি পূজাৰ পিছতো বা পূজাৰ আগৰ পৰা মানে স্কুলত ল'ৰা ছোৱালীবিলাক আহে, আহিলেও শিক্ষক নাই, যে কিমান কি কৰিব আৰু, ল'ৰা ছোৱালীবিলাক ঘৰত গুচি যায়। তো সেইবিলাক ল'ৰা ছোৱালীয়ে যায় গাৰ্জেনক কৈছে বোলে এনেকুৱা তেনেকুৱা হৈছে, আজি ৰাতিপুৱা আমি আলোচনাও কৰিলোঁ বোলে যদি নহয় আমি তেনেহ'লে মানে সংবাদ মাধ্যমত পৰা মানে এইবিলাক খবৰটো দিবৰ কাৰণে আমি মাতিম বুলি ভাবিছিলোঁ, আপোনালোকে আহিছে, শিক্ষক প্ৰয়োজন নিশ্চিন্ত প্ৰয়োজনীয় আৰু লাগে আৰু আমাৰ শিক্ষক, সেইখিনিয়ে কওক।